সকল স্বাগতম জানাইছোঁ জব নিউজ নামৰ নতুন ভিডিঅ'লৈ। গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা ইউ জি আৰু পি জি এক্সামৰ কাৰণে এখন নতুন অফিচিয়েল নটিফিকেশ্যন আহিছে। সেই অফিচিয়েল নটিফিকেশ্যনখনত কি আছে ভিডিঅ'টোৰ জৰিয়তে জনাই দিয়া হ'ব, সেয়েহে ভিডিঅ'টো শেষলৈকে চাব আৰু যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি থ'ব এনেকুৱা ধৰণৰ বাবতীসমূহ পাই থাকিবলৈ। এতিয়া আপোনালোকক মই দেখুৱাই দিছোঁ অফিচিয়েল নটিফিকেশ্যনখন। আপোনালোকে স্ক্ৰীণত দেখিছে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা যিখন অফিচিয়েল নটিফিকেশ্যন আহিছে সেইখন আপোনালোকে চাই ল'ব পাৰিব আৰু ইয়াৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাতো গৈ ভালকৈ পঢ়ি ল'ব পাৰিব। ইয়াৰ আগতো গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা এখন অফিচিয়েল নটিফিকেশ্যন আহিছিলে, তাত কোৱা হৈছিলে যে জুলাই মাহৰ ভিতৰত ইউ জি আৰু পি জিৰ এক্সামসমূহ পাতি শেষ কৰা হ'ব। কিন্তু আজি নটিফিকেশ্যনখনত কিছুমান সালসলনি কৰা দেখা গৈছে, যিহেতু সকলোবিলাক হোষ্টেলেই হওক বা কলেজেই হওক কোৱাৰেণ্টাইন চেণ্টাৰ হিচাপে লোৱা হৈছে, সেইবাবে এটা কথা কোৱা হৈছে যে কলেজ খোলাৰ আগত সম্পূৰ্ণৰূপে চেনিটাইজাৰ কৰা হ'ব, তাৰপিছতে কলেজসমূহ খোলা হ'ব। আৰু তাৰ লগতে এটা কথা কোৱা হৈছে পৰীক্ষাৰ বাবে ছাত্ৰ ছাত্ৰীসকলক কিছু সময় দিয়া হ'ব আৰু সময় দিয়াৰ পাছতহে পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব। লগতে আৰু এটা কথা নটিফিকেশ্যনত উল্লেখ কৰিছে যে যদি কলেজবোৰ খোলা হয় বা স্কুল খোলা হয় কিন্তু সকলো ছাত্ৰ ছাত্ৰী তাত গৈ উপস্থিত থাকিব নোৱাৰে। নিৰ্দিষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী হয় কি ৰুটিন বনাই দিব যে আজি আমুক ইমানখিনি যাব লাগিব বা কাইলৈ সিমানখিনি, তেনেকুৱা ধৰণৰ নিয়ম কৰা এই নটিফিকেশ্যনখনত দেখা গৈছে। বন্ধুবান্ধীসকল, নটিফিকেশ্যনখনৰ এইকেইটা খবৰে আছিলে, আপোনালোকে লিংক দিয়া থাকিব, আপোনালোকে তাত গৈ ভালকৈ পঢ়ি ল'ব পাৰিব। আজিলৈ ভিডিঅ'টো ইমানেই, ভিডিঅ'টো কেনে পালে জনাব আৰু এনেকুৱা ধৰণৰ বাৰ বাতৰিসমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।